হেল্ল' বন্ধুসকল, এতিয়া আপুনি দেখা পাইছে মেট্ৰিক পৰীক্ষাৰ ৰুটিন। মেট্ৰিক পৰীক্ষাৰ ৰুটিন আহি গৈছে বোৰ্ড অফ ছেকেণ্ডাৰী এডুকেশ্যন অফ আসাম। ইয়াত চাওক, 10 ফেব্ৰুৱাৰীৰ পৰা আৰম্ভ হ'ব মেট্ৰিক পৰীক্ষা আৰু ইয়াত সকলো ডিটেইলছ দি আৰু ইয়াৰ অন্তিমটো তাৰিখ হৈছে ফেব্ৰুৱাৰী 29 তাৰিখলৈকে এই পৰীক্ষাটো চলিব। তো এই পৰীক্ষাৰ ৰুটিন কেনেকৈ আপুনি ডাউনলোড কৰিব ইণ্টাৰনেটৰ পৰা, ভিডিঅ'টো চাই থাকক। আৰু যদি ভিডিঅ'টোত লাইক কৰা নাই, প্লিজ এটা লাইক কৰি দিব। আপুনি প্ৰথমে গুগল অ'পেন কৰি ল'ব। গুগল অ'পেন কৰি আপুনি লিখিব সেবা অনলাইন ORG। এনেকৈ লিখাৰ পাছত তলত চাওক লিখা আছে সেবা, সেবাৰ মেইন ৱেবছাইট, সেই মেইন ৱেবছাইটত ক্লিক কৰি দিব। ক্লিক কৰাৰ পাছত এনেকুৱা অপশ্যন দেখা পাব। তাৰপিছত প্ৰথম চাওক ইয়াত ওপৰত লিখা আছে নটিফিকেশ্যন, তো আপুনি নটিফিকেশ্যনত ক্লিক কৰি দিব। নটিফিকেশ্যনত ক্লিক কৰাৰ পাছত ইয়াত চাওক কেইটামান অপশ্যন দেখা পাইছে। প্ৰথম যিটো লিখা আছে চাওক, এই প্ৰথম অপশ্যনটোত লিখা আছে প্ৰগ্ৰাম অফ HSLC ASM, মানে হাই স্কুল লিভিং চাৰ্টিফিকেট আৰু আসাম হায়াৰ মেড্ৰাছ এক্সামিনেশ্যন 2020। তাৰপিছত ইয়াত চাওক লিখা আছে এইটো আপডেট হৈছে 3 তাৰিখে, অৰ্থাৎ আজি। তো আপুনি ডাউনলোড, ইয়াত ডাউনলোড দিয়া আছে, ডাউনলোডত ক্লিক কৰি দিব। ডাউনলোডত ক্লিক কৰাৰ পাছত অকণমান সময় ল'ব। ইয়াত চাওক লিখা আছে ডাউনলোড বুলি, ডাউনলোডত ক্লিক কৰি দিব। আৰু ডাউনলোডত ক্লিক কৰাৰ পাছতে আপোনাৰ এতিয়া চাওক ডাউনলোড হৈ গৈছে এই ৰুটিনখন। হয়, এনেকৈ আপুনি ডাউনলোড কৰিব পাৰিব। 2020 বৰ্ষৰ এচাওক ৰুটিনখন আহি গৈছে। তো 2020 বৰ্ষৰ এইখনেই ৰুটিন হৈছে মেট্ৰিক পৰীক্ষা।